তেওঁলোকক কম এই যে এসওপি, এখন এসওপি বুলি কয় ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ, যিকোনো চৰকাৰী কাম এটা কৰাৰ আগত তেওঁলোকে কিছুমান নীতি নিয়ম বান্ধি দিয়ে কামটো কেনেকৈ কৰিব লাগিব, এইখন আপোনালোকে চাওক ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ এসওপি টু বি ফলোড ডিউৰিং ইনষ্টলেশ্যন অফ স্মাৰ্ট মিটাৰ বোথ ইন দ্য প্ৰিপেইড এণ্ড পোষ্টপেইড। এখন বিজুলী ভৱনে দিছিলে স্মাৰ্ট মিটাৰ লগাবলৈ, ইয়াতকৈ আগত কৈছিলে যে 2023 চনৰ ডিচেম্বৰ মাহৰ ভিতৰত স্মাৰ্ট মিটাৰসমূহ লগাব লাগিব চৰকাৰী কাৰ্যালয়ত, স্মাৰ্ট মিটাৰসমূহ লগাব লাগিব ইণ্ডাষ্ট্ৰীত। কিয় জানে, চৰকাৰৰ এটা ছাৰ্ভে হৈছিলে, চৰকাৰৰ ছাৰ্ভেটোত ওলাইছিলে যে আটাইতকৈ কাৰেণ্ট মিছ ইউজ কৰে চৰকাৰী অফিচত। কাৰণ কিয় আপোনালোকে জানে, আপোনালোকে এবাৰ ভাবকচোন, আপোনালোকৰ ঘৰত আপোনালোকৰ মতা মানুহজনে যদি লাইটটো অফ নকৰাকৈ, ফেনখন অফ নকৰাকৈ যদি ওলাই যায়, তেতিয়াহ'লে আপোনালোকে গালি দিয়েনে নিদিয়ে? যে কাৰেণ্টৰ বিল বাঢ়িব পিছলৈ হাত নাযায় বুলি গালি দিয়েনে নিদিয়ে? গতিকে আমি ঘৰততো কেতিয়াও কাৰেণ্ট মিছ ইউজ নকৰোঁ, হয়নে নহয়? অকণমান লাইটটো কোনোবাই নোমোৱাবলৈ পাহৰিলে আমাৰ ঘৰত কাজিয়া, হয়নে নহয়? গতিকে আমি পকেটৰ পইচাৰে বিল দিয়া মানুহে কেতিয়াও কাৰেণ্ট মিছ ইউজ নকৰোঁ। এই স্মাৰ্ট মিটাৰ লগাবলৈ আহিছিলে কিয় জানে, তেওঁলোকৰ এটা লষ্ট হৈ আছে বুলি কৈছিলে, যে এভাৰেজ টেকনিকেল এণ্ড কমাৰ্চিয়েল লষ্ট, তেওঁলোকে যিমান কাৰেণ্ট কিনে সিমানটো পইচা বিলৰ জৰিয়তে নুঠে, সেইকাৰণে তেওঁলোকে সেই লছটো মেকআপ কৰিবৰ কাৰণে স্মাৰ্ট মিটাৰ লগোৱাৰ সিদ্ধান্ত লৈছিলে। তেতিয়া তেওঁলোকে কৈছিলে যে আটাইতকৈ কাৰেণ্ট মিছ ইউজ হয় চৰকাৰী কাৰ্যালয়ত, কাৰণ আপোনালোকে চাব যিহেতু চৰকাৰী কাৰ্যালয়ত অফিচাৰবিলাকে চকীদাৰলৈকে নিজৰ পকেটৰ পইচাই বিল নিদিয়ে, চৰকাৰী পইচাই বিল দিয়ে, সেইকাৰণে আপোনালোকে বহু অফিচত চাব পিছদিনাখন ৰাতিপুৱালৈকে লাইট জ্বলি থাকে, তেওঁলোকে লাইট নুমুৱাবলৈ পাহৰে, দিনে ৰাতিয়ে ফেন জ্বলি থাকে, তেওঁলোকে লাইট নুমুৱাবলৈ পাহৰে, ফেন চলাবলৈ, ফেন বন্ধ কৰিবলৈ পাহৰে, কাৰণ তেওঁলোকে পকেটৰ পইচা বিল নিদিয়ে কাৰণে তেওঁলোকৰ গাত নালাগে। কিন্তু আমি পকেটৰ পইচা বিল দিয়ে কাৰণে লাইট বেছিকৈ জ্বলালে আমাৰ কাজিয়া হয়, গতিকে সেইকাৰণে চৰকাৰী কাৰ্যালয়ত প্ৰথম লগাবলৈ দিছিলে। আপোনালোকে এইটো চাওক, অল গভৰ্ণমেণ্ট অফিচাৰ্ছ ব্লক লেভেল এণ্ড এবভ শ্বেল বি মিটাৰ্ড উইথ স্মাৰ্ট মিটাৰ প্ৰি পে'মেণ্ট মোড বাই ডিচেম্বৰ 2023। প্ৰথম ডিচেম্বৰ মাহৰ 23 চনৰ 31 তাৰিখৰ ভিতৰত চৰকাৰী কাৰ্যালয়ত স্মাৰ্ট মিটাৰ লগাই শেষ কৰিবলৈ কৈছিলে, যাতে চৰকাৰী কাৰ্যালয়ত বিদ্যুৎ মিছ ইউজ কৰিব নোৱাৰে। কিন্তু আপোনালোকে গোটেই চিটাবোৰত যাওক, বহুত চৰকাৰী অফিচত আজিলৈকে স্মাৰ্ট মিটাৰ লৈছে। দুই নম্বৰতে কৈছিলে বিদ্যুৎ পথ চুৰি হয়, আমাৰ ওচৰত প্ৰমাণ আছে, উজনি অসমৰ বহুত চাহ বাগিচাৰ মালিকে এই ধৰণৰ উপসংমণ্ডল কাৰ্যালয়ৰ একাংশ, সব নহয়, কিছুমান দুই নম্বৰ ইঞ্জিনিয়াৰৰ লগত মিলি তেওঁলোকে যিটো ট্ৰেঞ্চফৰ্মাৰ কিনি লয়, নিজাকৈ প্ৰাইভেটকৈ কিনি লয়, সেই ট্ৰেঞ্চফৰ্মাৰটোৰ কাষত চিটিপিটি বুলি যিটো মিটাৰ থাকে, সেই মিটাৰটো বেয়া হোৱা বুলি দেখুৱাই তেওঁলোকে ডাইৰেক্ট কানেকশ্যন লৈ আটাইতকৈ পিক টাইমটো, যি সময়ত বেছিকৈ পাত শুকুৱায়, সেই সময়ত বহু বাগানে কাৰেণ্টটো চুৰ কৰে। গতিকে কাৰেণ্ট চুৰ কৰে বাগানে, কাৰেণ্ট চুৰ কৰে ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰীয়ে, কাৰেণ্ট মিছ ইউজ কৰে চৰকাৰী অফিচত, য'ত ইনজেকশ্যন দিব লাগে, বেমাৰ আছে চৰকাৰী অফিচত, কাৰেণ্ট চুৰ কৰা বেমাৰ আছে বাগানত, বেমাৰ হৈছে বাগানত চৰকাৰী অফিচত, কিন্তু ইনজেকশ্যন দিছে এতিয়া আপোনাৰ মোৰ ঘৰত, বুজি পাইছেনে? বেমাৰ হৈছে বেলেগত, বেজী মাৰিছে বেলেগত, এইটো সমস্যা সমাধান হ'ব নেকি, হয়নে নহয়? কিন্তু চৰকাৰী অফিচত বাগানত তেওঁলোকে নলগায়। এতিয়া তেওঁলোকে দেখিলে যে 100 গ্ৰাহকৰ 90 গ্ৰাহকে ঘৰুৱা গ্ৰাহক, আপোনাৰ মোৰ নিচিনা ডমেষ্টিক কনজিউমাৰ, গতিকে আমাৰ এতিয়া গ্ৰাহক বেছি হোৱাৰ কাৰণে হৰিণাৰ মাংসই বৰি নিচিনা, এতিয়া আমাৰ গ্ৰাহক বেছি হোৱাৰ কাৰণে তেওঁলোকে মিটাৰৰ কমিশ্যনৰ অংশত আমাৰ ঘৰবিলাকত তেওঁলোকে এইটো লগাই দিবলৈ আহি গ'ল, বুজি পাইছেনে? কিন্তু তাৰপিছতো কৈছিলে যদি লগাবলগীয়া হয় ক'ৰবাত, তেতিয়াহ'লে এইখন মানি চলিব লাগিব। কি মানি চলিব লাগিব? কাৰণ আপুনি পুৰণা গাড়ী চেঞ্জ কৰি নতুন গাড়ী ল'বনে পুৰণা গাড়ীখনে ল'ব, সেইটো আপোনাৰ ওপৰতে নিৰ্ভৰ কৰিব। আপুনি দোকানৰ পৰা গাটানি বিস্কুট খাই, 50-50 খাই, ব্ৰিটানিয়া খাই, এইটো আপোনাৰ ওপৰতে নিৰ্ভৰ কৰিব। আপুনি হুণ্ডা গাড়ী কিনে, টাটা গাড়ী কিনে, মাৰুতি গাড়ী কিনে, আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব, আপোনাক কোনোবাই জাপি দিব পাৰিব নেকি? এই মিটাৰটো যদি লগায় তেতিয়াহ'লে এখন এছঅপিত লিখি দিছিলে, এক নম্বৰতে কি কৰিব লাগিব, এডভান্স নটিচ ইন দ্য ফৰ্ম অফ ইণ্ডিভিজুৱেল লেটাৰ শ্বেল বি চেণ্ড টু অল কনজিউমাৰ অফ দ্য প্ৰজেক্ট এৰিয়া। প্ৰত্যেকজন মানুহক যাৰ যাৰ ঘৰত স্মাৰ্ট মিটাৰ লগায়, তেওঁলোকৰ ব্যক্তিগতভাৱে এখন এখন চিঠি দিব লাগিব যে আপোনাৰ ঘৰত কাইলৈৰ পৰা আমি স্মাৰ্ট মিটাৰ লগাম, কোনোবাক দিছে নেকি? কাৰোবাক চিঠি দিছে নেকি? এক নম্বৰ থাকি, দুই নম্বৰটো চাওক, APDCL shall also arrange for publication of notice in local newspaper informing the value of consumer about the implementation of smart meter with AMI. আপোনালোকৰ নামনি অসমত বা বেলেগত চলা নিউজ পেপাৰ নহয়, কিতাপত মানুহে পঢ়া যিকোনো এখন পপুলাৰ নিউজ পেপাৰত, সকলো মানুহে পঢ়া এখন নিউজ পেপাৰত তাত এটা দিব লাগিব যে অহাকালিলৈ পৰা আমি বৰপাচি গাঁৱত স্মাৰ্ট মিটাৰ লগাম, পৰহিলৈৰ পৰা আমি কিতাপত স্মাৰ্ট মিটাৰ লগাম, তাৰপিছত আমি বেলেগ ক'ৰবাৰ জেগাত
আমি বীণা হায়েকত স্মার্ট মিটার লগাম তেনেকে কোনোবা বাতৰি কাকতত দিয়া দেখিছিলে নেকি? কোনোবা পঢ়িবলৈ পাইছিলে নেকি? দুই নম্বৰ ফাঁকি, তিন নম্বৰ চক, দ্য কন্ট্ৰেক্টৰ চেল এৰেঞ্জ ফৰ ডিষ্ট্ৰিবিউচন অফ লিফলেটছ ইন ইংলিছ এণ্ড লোকেল লেংগুৱেজ ইন দ্য প্ৰজেক্ট এৰিয়া ফৰ স্প্ৰেডিং এৱাৰনেছ এবাউট দ্য প্ৰজেক্ট এজ ৱেল এজ বেনিফিট অফ স্মাৰ্ট মিটাৰ উইথ এ এম আই টেকনলজি। স্মাৰ্ট মিটাৰ কিয় লগাব লাগে আপোনাক বুজাবৰ কাৰণে, ইংৰাজীত নহয়, হিন্দীটো নহয়, লোকেল লেংগুৱেজত, অসমীয়াত নতুবা অসমীয়া বুজি নাপালে আপুনি ঘৰুৱা ভাষাটোত লিফলেট, লিফলেট মানে গুহাৰী, আমি যে বিহুত যে গুহাৰী দিওঁ, নামঘৰত যে কিবা পাতিলে গুহাৰী দিওঁ, এনেকুৱা গুহাৰী বনাই বনাই যিটো কোম্পানীয়ে ঠিকা পাইছে সিহঁতে ঘৰে ঘৰে এখন এখন গুহাৰী বিলাব লাগিছে, দিছে নেকি? গুহাৰী দিছে নেকি? চাৰি নম্বৰ, দ্য পাৰ্চন এংগেজ বাই দ্য কণ্ট্ৰেক্টৰ ফৰ মিটাৰ ৰিপ্লেচমেণ্ট শ্বেল কেৰি এ ফটো আইডেণ্টিটি কাৰ্ড উইথ অথৰিটি অফ ৰিপ্লেচ দ্য এক্সিষ্টিং মিটাৰ বাই স্মাৰ্ট মিটাৰ ডিউলি চাইন বাই এছ ডি ই অফ কনচাৰ্ট চাব ডিভিজন। এই চাব ডিভিজনটোৰ চাব ডিভিজনেল ইঞ্জিনিয়াৰে ষ্টাম্প মৰা আইডেণ্টিটি কাৰ্ড যিবিলাক ল'ৰাই আপোনাৰ ঘৰত স্মাৰ্ট মিটাৰ সলাবলৈ যাব সিহঁতৰ ডিঙিত ওলমি থাকিব লাগিব, আছিলে নেকি? নেকি তাত লিখিছে যে সেইবিলাকক এছ ডি এ পৰীক্ষা কৰিব লাগিব, তেওঁলোক আই টি আই পঢ়া হয় নে নহয়, তেওঁলোকে টেকনিকেল নলেজ আছে নে নাই। কিন্তু আমি দেখিছোঁ আমাৰ গাঁৱত গেষ্টাৰলৈ জনাই নজনা লাইট বনোৱা ল'ৰাবিলাকক লগাইছিলে, হয়নে নহয়? সেইবিলাক ল'ৰাই যদি ওলমাই থওঁতে যদি ঘৰত কাৰোবাৰ জুই লাগিলেহেঁতেন তাৰ ৰিক্স কোনে ল'লেহেঁতেন, হয়নে নহয়? কোনোবাই আইডেণ্টিটি কাৰ্ড আই টি আইত পঢ়া ল'ৰা দেখিছে নেকি? আপোনালোকে নিজে এবাৰ ভাবি লওক। চাৰিটা, পাঁচ নম্বৰ পইণ্ট, ডিউৰিং মিটাৰ ৰিপ্লেচমেণ্ট এক্টিভিটি এ মিটাৰ ৰিপ্লেচমেণ্ট শ্লিপ উইল বি হেণ্ডেড অভাৰ টু দ্য কনজিউমাৰ হুইচ উইল কনচাৰ্ট ডিটেইল এবাউট হিজ এণ্ড হাৰ old as well as new meter about copy of the meter replacement slip shall be handed over to the concerned subdivision for record keeping the meter replacement slip will contain at least the following details apuna ekon halodia kagoj ei prothom sarita kam korar pasor bakari kagoj or individual letter apnalogok leaflet photo identity card toka lora goi apuna gutei khini bujwar pasor apnak ekon halodia receipt dibo lagibo হালধীয়া ৰিচিপ্টখনত আপোনাৰ আপত্তি নাই বুলি চহী কৰিব লাগিব, এটুকুৰা ফালি আপোনাক দি থৈ আহিব লাগিব, এটুকুৰা ফালি তেওঁলোকে লৈ আহিব ৰেকৰ্ডৰ কাৰণে। কাৰোবাক দিছিলে নেকি? কোনোবা হালধীয়া কাগজ দিছিলে নেকি? এইখন কোনে বনাইছে জানে? মই আকৌ কৈছোঁ, এই অফিচটো যদি শিশু অফিচ, তেওঁলোকৰ দেউতাক অফিচে বনাইছে, বিজুলী ভৱন, চিফ জেনেৰেল মেনেজাৰ চিজেন, এইখন এইকেইটা নিয়ম মানি চলিহে স্মাৰ্ট মিটাৰ যদি কাৰোবাক লগাব লাগে লগাব লাগিব বুলি কৈছিলে। এই কথাকেইটা যদি সুধিলেহেঁতেন তেতিয়াহ'লে আমি কাকো মিটাৰ লগাবলৈ অনুমতি নিদিওঁ, তেওঁলোকে ভালকৈ জানে। সেইকাৰণে এইখন লুকুৱাই থৈ এইখনৰ এটাও নিয়ম নমনাকৈ আমাৰ ঘৰত ডকাইতটো লগাই দিছে আৰু আমাৰ পুৰণি মিটাৰটো খুলি আনিছে। এতিয়া চোৰ কোন আপোনালোকে এবাৰ ভাবিছে? আমাৰ ঘৰৰ পৰা যে এইবিলাক নকৰাকৈ যে মিটাৰটো খুলি আনিলে তেওঁলোক চোৰ হয় নে নহয়? তেতিয়াহ'লে আমি তেওঁলোকৰ ওপৰত কেছ দিব লাগে নে নালাগে? আমি তেওঁলোকৰ ওপৰত কেছ দিব লাগে নে নালাগে? আমাৰ 1350 টকা কিনি লোৱা মিটাৰ ঘূৰাই দিয়া বুলি আমি তেওঁলোকক দিব লাগে নে নালাগে? কিন্তু তাৰপিছত অফিচত পঢ়ি কোনোবাই কৈছে যে যোনে যোনে মিটাৰ খুলি আনিছে তেওঁলোকৰ ওপৰত একশ্যন লওক, আমি তেওঁলোকক বুঢ়া আঙুলি দেখুৱাই কৈছোঁ। এইটো বুঢ়া আঙুলি দেখুৱাই কৈছে, এটা একশ্যন লৈ দেখুৱা, এটা এইখিনি আমাৰ সাধাৰণ মানুহৰ ওপৰত এজন মানুহক গ্ৰেপ্তাৰ কৰি দেখুৱাওক, কি অৱস্থা কৰিম, কি অৱস্থা কৰিম আপোনালোকে চাই ল'ব। কোনো শান্তিত থাকিবলৈ নাপাব, নন্দিতা গাৰ্লছৰ টোপনিত ভাও দি শুই আছে, তেওঁ শান্তিত থাকিবলৈ নাপাব, চৰকাৰো নাপাব, ব্ৰহ্মা বিষ্ণু ভগৱান আল্লাহ খুদা আহিলেও কাকো শান্তিত থাকিবলৈ নিদিম যদি আমাৰ দুখীয়া মানুহৰ ওপৰত একশ্যন লয়, হয়নে নহয়? সেইটো কথা আমি কৈ থৈ গৈছোঁ, কাৰণ আমাৰ এটা চব ডকুমেণ্ট আছে। এনেকৈ তোমালোকে দুই নম্বৰী কৰি আমাৰ ঘৰত মিটাৰ লগাইছা, কেনেকৈ চৰকাৰী অফিচত আগতীয়াকৈ নলগোৱাকৈ আমাৰ ঘৰত আগতীয়াকৈ লগাইছা, কেনেকৈ বাগানত চুৰ কৰিবলৈ দিলে আমাৰ ঘৰত আগতীয়াকৈ মিটাৰ লগাইছা, চব ডকুমেণ্ট আছে। এতিয়া গুমৰ ফাক চব ওলাই গৈছে, ইয়াৰ পাছত আমি এইটো দুই নম্বৰী বুলি প্ৰমাণ কৰাৰ পাছত তোমালোকক সময় বান্ধি দি একমাহৰ পাছত তোমালোকৰ গান নলৰাৰ পাছত আমি এইটো লৈ আনিছোঁ, হয়নে নহয়? ইয়াৰ পাছত যদি আমাৰ ওপৰত একশ্যন লোৱা, যি কৰিব লাগে আমি কৰিম, যদি জেলত যাব লাগে আমি আগত যাম, আপোনালোকক কথা দিছোঁ, যদি মাৰ খাব লাগে আমি আগত খাম, যদি জেলত যাব লাগে আমি আগত যাম, কিন্তু দুখীয়া মানুহক এনেকৈ তেজ হৈ থাকিবলৈ আমি কৃষক মুক্তি অন্তত নিদিওঁ।